চক মইনা কলিজাকেইজনী ইয়াত থাকেই মানে সেইকেইজনী। আৰু এই জাতটো বহুত কণী পাৰে কুকুৰা জাতটো, দেখিছে ফটুকীয়াজনী। আৰু দেখিছে পিছফালে মোৰ পুখুৰীটো ওলাই আছে, পনীয়া গোটেইটো ভৰি আছে, কিন্তু এতিয়া মাছ মৰা নাই। আগতে মোৰ চক অহা যোৱা ৰাস্তাটো পানী হৈ আছে, আপোনালোকে দেখিছে সেয়া অহা যোৱা ৰাস্তা এইটুকুৰা পানী হৈ আছে। আৰু এই জেগাটুকুৰত সম্পূৰ্ণ এতিয়া খৰালি দিন আহিলে সম্পূৰ্ণ মই মাটি পেলাই পিনি ইয়াত গাহৰি গঁৰাল বনাম। তো নমস্কাৰ বন্ধুসকল, আপোনালোকক অন্য এটা ভিডিঅ'লৈ মই স্বাগতম জনাইছোঁ। আৰু মই আজি আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ গাহৰি গঁৰাল যে মই এই এনেকৈ বনাই মই কি ভুল কৰিলোঁ গাহৰি গঁৰাল, তাকে মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। আৰু মানে গাহৰি গঁৰালৰ বিষয়ে কথা পাতিম। আৰু মই দেখুৱাম আপোনালোকক মোৰ এই পিছফালে দেখিছে এই পুখুৰীটো যে এই পুখুৰীটো আছে, এই পুখুৰীটো গাহৰিক মই দানাটো চেঞ্জ কৰি দিলোঁ। আৰু কি দানা খুৱাইছোঁ আপোনালোকক সেইটো দেখুৱাম, মানে কি দানা দিছোঁ মই ক'ম, আপোনালোকক কথা পাতিম আজি। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে গম পায় মোবাইলত দেখিলে সদায় সৰু সৰু লাগে, কিন্তু মই আপোনালোকক দেখাবলৈ গৈ আছোঁ এই গাহৰিজনী কিন্তু সৰু নহয়, এইটো সৰু বুলি নাভাবিব। মোৰ 50 কেজি ওপৰ হৈ গ'ল গাহৰি। মোৰ কিছুমান মই আপোনালোকক সেইটোৱে কৈছোঁ। আৰু কি হ'ল, আৰু গাহৰি গঁৰালটো মই আপোনালোকক দেখুৱাম এই ধৰণে বনালে আপোনালোকক কি প্ৰব্লেম হ'ব পাৰে। মই বনাইছিলোঁ এনেকৈ, আপোনালোকক দেখুৱাই আছোঁ মই। এই চক আপোনালোকক মই ডিষ্টেঞ্চটো কি কৰিলোঁ, মই প্ৰথমে নাজানিলোঁ, মই মানে ভাবিছিলোঁ এনেকৈ হ'ব বুলি। এইটো এই যা এই সদায় মানুহ বহি দিয়াৰ লগে লগে আহে, যা দানা খা যা। আপোনালোক এই খুঁটাটো দেখিছে, এই খুঁটাটো মই তাৰপৰা ঢালাই আছে, ঢালাইৰ পৰা এনেকৈ মই প্ৰথমে ঢালাই দিয়া নাছিলোঁ। ইয়াত মানে যেতিয়া বনাইছিলোঁ মই এনেকৈ বাট থৈ গ'লোঁ, মানে অকণমান ডিষ্টেঞ্চ 1 ফুট দূৰে দূৰে মই বাট থৈ গ'লোঁ। এইটো চাওক, এইটো এটা 1 ফুট 1.5 ফুটমান হ'ব, এইটোলৈকে 1 ফুট হ'ব, এইটো 1 ফুটলৈ অলপ বেছি মানে। এইটো এটা বাট, আকৌ এই ডিষ্টেঞ্চত এইটো মানে এইটো এটা দেখিছে, এইটো এটা বাট, আকৌ এই ডিষ্টেঞ্চত এইটো ইমানটো দূৰত আৰু এটা বাট, এনেকৈ থৈ গ'লোঁ মই। তাৰপিছত থৈ যোৱাৰ লগে লগে আকৌ বাঁহেৰে যেতিয়া নিৰ্মাণ কৰিলোঁ, তাৰপিছত ভাবিলোঁ মই প্ৰথম এডাল বাঁহ দিম, যেনেকৈ মই এয়া দেখিছে এইকেইডাল বাঁহ দিম বুলি মই ভাবিলোঁ। এনেকৈ বাঁহ দি বন্ধি দিয়া হ'ল। বান্ধি দিয়াৰ লগে লগে দেখিলোঁ বেছি ফাঁক হৈ থাকে। ফাঁক হৈ থকাৰ কাৰণে মই কি কৰিলোঁ, আকৌ মই পথালিকৈ বাঁহ দিবলৈ ধৰিলোঁ। পথালিকৈ বাঁহ দিলেতো নৰয়, সেইকাৰণে মই কামি দি বান্ধি দিবলৈ ধৰিলোঁ। এই কামি দি গাহৰিবোৰ এনেকুৱা হ'ল, মানে গাহৰি বস্তুটো এনেকুৱা বস্তু এটা, সি যদি আপুনি ৱালো গাঁঠি দিয়ে, ৱাল গাঁঠি দিয়াৰ লগতো মানে আপোনাৰ কি হয়, ৱাল গাঁঠি দিলেও যদি তেহেঁতি মুখে কামিবলৈ যদি সুবিধা থাকে, যেনেকৈ আপোনাৰ এই কণাৰবোৰ যেনেকৈ ওলাই থাকে, এই কণাৰবোৰ যদি আপুনি প্লাষ্টাৰ নকৰি পিনি যে ওলাই থাকে, সেইবোৰ তেহেঁতি ইটা লেখীয়া পালে সিহঁতি কামুৰি খাই পেলায়। আৰু আপোনাৰ এইখন যোনখন ঢালাইখন থাকিলেও আপোনাৰ কি হয়, সিহঁতি এই ঢালাইখনত যদি তেহেঁতি মুখে কামুৰিবলৈ পালে এই ঢালাই শিলগুটি চিলগুটি খাই আপোনাৰ উপহাই দিব পাৰে। আৰু গাহৰি এনেকুৱা বস্তু। আৰু বাঁহনো কি, বাঁহটোতো উপহাই দিব। আৰু মই ভাবিছিলোঁ বাঁহ নোৱাৰিব বুলি ভাবিছিলোঁ প্ৰথম, এনেকৈ মই এইটো যিটো ধৰণে বান্ধি দিছিলোঁ, সেই বান্ধি দিয়াৰ লগে লগে মই ভাবিছিলোঁ গঁৰালটো চাগে বোলো তেহেঁতি ভাঙিব নোৱাৰিব। কিন্তু এতিয়া মই দেখিছোঁ এহেঁতি চক মোৰ গঁৰাল ভাঙি দিলে। এতিয়া এবছৰ হোৱা নাই, মোৰ গঁৰাল ভাঙি দিলে। এইবোৰ দেখিছে, আকৌ মই বাঁহ বান্ধিবলগীয়া হ'ল। এইবোৰ আকৌ বাঁহ বান্ধি দিলোঁ। এইবোৰ দেখিছে, এইবোৰ ফাঁক যে আছিলে, এইবোৰ ফাঁক অকণমান নাছিলে। এতিয়া মাজে মাজে এতিয়া মানে ইয়াত যোনবোৰ মই মাজে মাজে এইবোৰ লগাই দিছিলোঁ, এনেকৈ ধৰণে মই দেখাইছোঁ, এইটো এনেকৈ লগাই দিছিলোঁ। এইবোৰ দেখিছে, এই লগাই দিয়াবোৰ মই এঠাইদি এৰুৱাব নোৱাৰিব বুলি ভাবিছিলোঁ। যেতিয়া বান্ধি দিয়াৰ লগে লগে এইবোৰ ঢিলা হৈ গ'ল। এনেকুৱা ঢিলা নাছিলে, টান আছিলে। যেনেকৈ আপুনি এই ধৰক এই কামি আছে কাৰণে এইটো উলিয়াব নোৱাৰি, টান হৈ আছে। কিন্তু মই ভাবিছিলোঁ তেহেঁতি ভাঙিব নোৱাৰিব। কিন্তু তেহেঁতি কি কৰিলে গম পায়, এই কামিবোৰ খাই এৰুৱাই দিলে। মুখে যিহেতু কামিবলৈ পালে, এই চব এই কামিডাল, এইডাল গোটেইডাল কামি আছিলে, সেই দেখিছে ইয়াৰ পৰা বান্ধি থৈ দিয়া আছিলে। এই কামিডালো খাই পিনি তেহেঁতি এৰুৱাই দিলে, খাই পেলালে। আৰু তেহেঁতি এনেকুৱা বস্তু মানে কামি আপোনাৰ খাই পেলায়, সিহঁতি থৈ নিদিয়ে, গোটেইখিনি খাই পেলায় তেহেঁতি, আৰু খাই পিনি আপোনালোকক মই দেখুৱাইছোঁ, এইবোৰ গোটেই মোক কামি মানে খাই দিলে। কামি খাই বাঁহ এৰুৱাই পেলালে। এতিয়া মই এতিয়াই গম পালোঁ যে আপুনি লাগিলে আৰু যদি মই এইটো ষ্টাইলত মই কৰি চোৱা নাই, গোটেইখিনি যদি আমি এনেকৈ ঢালাই দি দিওঁ তেতিয়া দিন যাব পাৰে। মানে যেনেকৈ মই আপোনাৰ 1 ফুট দূৰে দূৰে যেনেকৈ ঢালাই দিছিলোঁ, যদি আমি ইমান ঘনকৈ যদি সেই বাঁহখিনি লগাই পিনি প্ৰথম মই যদি ঢালাই দি দিব পাৰোঁ, তেতিয়া কিন্তু আপোনাৰ এৰাব নোৱাৰিব পাৰে নেকি, সেইটো মই কৰি চোৱা নাই। কিন্তু যদি কোনোবাই তেনেকৈ গঁৰাল বনাইছে জনাবচোন, আপোনালোকক এৰি গৈছে নে এৰাব পাৰিছে নে নাই পৰা। আৰু যদি আপোনালোকে গঁৰাল বনাই পস্তাই যাব, মই যিহেতু পস্তাই গ'লোঁ মানে কি, এতিয়া ওলাই যাব নোৱাৰে। মোৰ যিহেতু পথালিকৈ বান্ধি থৈ দিয়ে, যোনকেইডাল পথালিকৈ বান্ধি থৈ দিয়া বাঁহ আছে, সেইকেইডাল বাঁহে ৰখাই দিছে। কিন্তু আপোনাৰ যেনেকৈ এই পথালিকৈ এনেকৈ মই থিয়কৈ দি দিয়া আছিলে, এইখিনি উলিয়াই পিনি খাই দিছে তেহেঁতি, উলিয়াই পূৰা খাই দিছে তেহেঁতি। মই সেইটোৱে কৈছোঁ, দুইটা গঁৰাল মোৰ তেনেকুৱা হৈ গ'ল। আৰু নেক্সট বছৰ মই এতিয়া আপোনাৰ চক এইবোৰ বাঁহ খাই দিয়ে তেহেঁতি ভাঙি। এইডাল দেখিলে, এইডাল মই এৰুৱাই দেখাইছোঁ, এইডাল চব দীঘলকৈ লগোৱাইছে, এইডাল খাই পেলালে। এইডাল কাম নাই এতিয়া, এইডাল খাই পেলালে। সেইকাৰণে মই এই ভিডিঅ'টো বনালোঁ। আপোনালোকে জনাব যদি আপোনালোকৰ কাৰোবাৰ যদি
জানে কোনোবাই যদি জানে এনেকৈ গঁৰাল যদি তেনেকৈ বনাইছে জনাব। আৰু মানে নেক্সট বছৰ ভাবিছোঁ এনেকৈ নহ'ব, মই গোটেইখন ৱালে গাঁঠি দিব লাগিব। আৰু ৱাল গাঁঠিলেতো প্লাষ্টাৰ কৰিব লাগিব, ভিতৰ চাইডটো হ'লেও কৰিব লাগিব। ভিতৰ চাইডটো যদি নকৰে তেনেহ'লে ৱাল গাঁঠিও আপোনাৰ লাভ নাই। যদি কামোৰা সুবিধা থাকে তেনেহ'লে কামুৰি যদি এৰাবই, আপুনি ফ্ল'ৰ এৰাই দিয়ে যে আপুনি যোনখন ঢালাই ফ্ল'ৰ এখন যদি আপোনাৰ শিলগুটি ওলোৱা থাকে সেইখনো খাই দিব। মানে গাহৰি এনেকুৱা এটা বস্তু, যি পায় চব কি আছে নাজানো, তাই সংহি দিয়াৰ লগে লগে এটা কোমল হৈ যায় নে কি নাজানো। আৰু সেইটোৱে মই গঁৰালটোৰ বিষয়ে এইটোৱে ক'লোঁ আপোনালোকক, এনেকৈ বনালে পস্তাই যাব, মই যিহেতু পস্তাই গ'লোঁ। আৰু নেক্সট আপোনালোকক কৈ আছোঁ, মই আপোনালোকক কি দানা খুৱাওঁ, কি চেঞ্জ কৰিলোঁ সেইটো মই এতিয়া দানাটো চেঞ্জ কৰিলোঁ বুলি যিহেতু ক'লোঁ, মই এতিয়া কি দানা চেঞ্জ কৰিলোঁ মই আপোনালোকক দেখুৱাই আছোঁ ব'লক। চেঞ্জ কৰা নাই, দানাটো আগৰ দানাটো আছে, তাৰ লগত এটা বস্তু মিক্স কৰি দিলোঁ। এইটো দানাটো তাৰ লগত এটা বস্তু মিক্স কৰি দিলোঁ। এতিয়া আপোনালোকক মিলাই দিলোঁ কাৰণে নেদেখে এইটো বস্তুটো চাপৰটো মই এতিয়া আকৌ চাপৰটো মিক্স কৰিবলৈ ধৰিছোঁ। মই যিহেতু গাহৰি দানা আপোনাৰ চাপৰটো আপোনাৰ মিক্স কৰি দিছোঁ, মানে যিহেতু তুঁহগুৰি পাবলৈ নাই। এতিয়া দানাটো কলপচলাটো বনাই দিয়াৰ লগে লগে কি কলপচলা যদি বনায় আপুনি কচু বনালে কিবা দানাটো সুধা লিখা হৈ থাকে, আপুনি দেখি বেয়া লাগে। মানে সুধা নে মানে কিবা এটা খালি থকা লিখা লাগে। মানে তুঁহগুৰি দিলে যেনেকৈ দানাটো ডাঠ হৈ যায়, কিন্তু কচু আৰু পচলা অকল বনালে মানে ডাঠ নহয় দানাটো। সেইকাৰণে মই কি কৰিলোঁ, দানাটো ডাঠ কৰিবৰ কাৰণে এতিয়া মই চাপৰটো ইউজ কৰিছোঁ, মানে চাপৰটো দিছোঁ কৰিবৰ কাৰণে। মানে কি মই এতিয়া চাপৰটো ইউজ কৰিছোঁ, মই ভাবিছোঁ চাপৰটো দি পিনি দানাটো অলপ ডাঠ কৰি লওঁ, তেতিয়া ভাল হ'ব দানাটো। সেইকাৰণে মই কৈছোঁ দানাটো অলপ চেঞ্জ কৰিলোঁ। চেঞ্জ একো নাই হোৱা, মই যিহেতু মই কিনা দানাটো খুৱাই আছোঁ, কিনা দানাৰ উপৰিও মই আকৌ চাপৰটো ইউজ কৰিবলৈ লৈছোঁ। তুঁহ নাই যিহেতু, তুঁহ পাবলৈ নাই, সেইকাৰণে মই চাপৰটো ইউজ কৰিছোঁ, চাপৰটো দি আছোঁ। আৰু আপোনালোকক মই আৰু এটা কৈছিলোঁ পুখুৰীটোৰ বিষয়ে, মই পুখুৰীটো আপোনালোকক দেখুৱাই আছোঁ ৰ'ব। এইটো চব গোটেই পুখুৰীটো চাফা কৰি পুনিটো শেষ কৰিব নোৱাৰিলোঁ। মানুহ লগাই পিনি মই গোটেই ছাইডবোৰ চাফা কৰি পিনি গোটেই পুনিখিনিও উঠুৱাইছিলোঁ। কিন্তু আপোনাৰ পুনিটো এনেকুৱা এটা বস্তু হৈ গ'ল, ই কিহৰ পৰা হয় নাজানো, ই শেলাই পৰা হয় নেকি, মোৰ আগতে নাছিলে। যেতিয়া গাহৰি গঁৰাল বনালোঁ, গাহৰি গুখিনি পৰিলে, যেতিয়া মাছ মৰিবলৈ ধৰিলে, তেতিয়া পুনিটো দেখিলোঁ, পুনিটো লাহে লাহে হৈ গ'ল। মই ভাবিছোঁ খাৰ উঠি পিনি হৈ গ'ল নেকি পুনিটো। ই বহুত ভাল কামো কৰে, বহুত মোৰ মানুহে এগ্ৰিকালচাৰ মানুহৰ লগত কথা পাতোঁতে কৈছে এইটো পাণগুড়ি চানগুড়ি এনেকৈ দিলে পাণৰ কাৰণে বহুত ভাল বুলি কৈছে পুনিটো। মানে এই পুনি কিছুমানে খেতি কৰে, কিন্তু এইটো যদি মোৰ যেতিয়া গাহৰি গৰুটো গাহৰি গৰুটো এইপিনে বন্ধ কৰি দিলোঁ, মই পেলোৱাটো বন্ধ কৰি দিয়াৰ লগে লগে মোৰ কি হৈছে, এতিয়া কিন্তু মাছ মৰা নাই। মোৰ এই পুনিটো আছে যদি মোৰ মাছটো মৰা নাই। এতিয়া মই মানে ক্লিয়াৰলি হৈ গ'লোঁ, এই পুনিটো থাকিলে আপোনাৰ পুখুৰীত একো দিগদাৰ নকৰে, মাছ নমৰে। এই পুনিটো থাকিলে মানে পুনিটো বেছি হৈ গ'লেও মাছ নমৰে। অক্সিজেনটোতো অকণমান ফুটা পালেও গুচি যাব, মাছ নমৰে পুনিটো থাকিলে। আপোনালোকে ভয় নকৰিব পুনিটো থাকিলে। মই আগতে গাহৰি গু পোৱাৰ কাৰণে মাছ মৰি গৈছিলে, মানে অভাৰ হৈ গৈছিলে, খাৰ উঠি মাছ মৰি গৈছিলে। এতিয়া পুনিটো মই চালোঁ, এই পুনিটো থকাৰ পিছতো মোৰ এতিয়া মৰা নাই।